পাৰপুল কলিফ্লাৱাৰ বা বেঙুনীয়া ফুলকবি পাৰ্পুল কলিফ্লাৱাৰ বা বেঙুনীয়া ফুলকবি এবিধ কুল ছিজন ক্ৰপ এই বেঙুনীয়া ফুলকবি আন আন কবিৰ লগতো কৰিব পাৰি ছেপ্টেম্বৰ মাহত সচৰাচৰ বীজতলীত বীজ পেলোৱা হয় পঁচিছৰ পৰা ত্ৰিছদিনীয়া পুলি মূল পথাৰত পোতা হয় ইয়াৰে ত্ৰিছ দিন পিছত গছজোপা লাগি উঠে জৈৱিক সাৰেৰে এই বেঙুনীয়া ফুলকবি খেতি কৰিব পাৰিলে ভাল পঁয়ষষ্ঠি দিন পিছত গছত কবি অহা আৰম্ভ হয় আৰু পয়সত্তৰ দিন পিছৰ পৰা এই বেঙুনীয়া ফুলকবি কাটিব পৰা হয় ই খাবলৈ সুন্দৰ আৰু সোৱাদযুক্ত এভাৰেষ্ট ৱেইট একৰ পৰা দুই কেজি হয় বেছিমাৰীৰ প্ৰগতিশীল খেতিয়ক ওমৰ আলীয়ে এই বেঙুনীয়া ফুলকবি সম্বন্ধে কি কয় শুনো আহক এই পিংক কালাৰৰ আপোনাৰ ফুলকবিৰ নাম হ'লেও আপোনাৰ কোম্পানীৰ সেইটো আপনার আমি দুই দুই হল দুই সেইটো আপনার ফুলটো আহি গল আর ফুলৰ ওয়েট বেছি সেইটো আপোনাৰ আপনার ফুলের দুই কিলো আঢ়ৈ কিলো যাব ডেৰ কিলো বজারতে চাহিদা বেছি আৰু ফুলকবি খেতি সম্বন্ধে এই কে কে অল এস কিউ চেনেলত পলিফ্লাওয়ার কাল্টিভেশন ফুলকবি নামৰে নামের বহলাই বহলায় হৈছে এই কে কে অল এস কিউ চ্যানেলটা সাবস্ক্রাইব আৰু লগতে বেল আইকনটো প্রেস নাপাহৰিব এই বেঙুনিয়া ফুলকবি বজাৰত যথেষ্ট চাহিদা আছে আর ইয়ার দামও বহুত হে কৃষক বন্ধু সকলে এই বেঙুনিয়া ফুলকবি খেতে করে যথেষ্ট লাভবান হব পাৰিব